ইনতো পনিপটো হেৰি ড্ৰেইনে ন তো অকলে গছজোপা কাটি বলে মানে মানুহ দুজনে লাগি আছে আমি কৈছো যে আমি নিদো ওয়ালখন ভাঙিব বিচাৰিছে মানে অকমান ওয়ালখন ভাঙিব লাগে জাস্ট ৰাইট এইখন না ভাঙিলে হৈ যায় কাৰণ ইনৰ ৰাস্তা না যায় ফালে দি ৰাস্তা না যায় অকল ড্ৰেইন যাব
আৰু হিটো সাইডে কি হয় বাইপতি ইফালে ভাঙিম বুলি কৈ পলে বাইপতি এফালে ভাঙে মানে ইফালে কোনো ভাঙে কোনো এখানে মানে বাকি বৰক না ভাঙে ইফালে বাইপতি এফালে সপায় আনে বাকি বৰ কি না জানে হেবক আপোনাৰ হেয়া জানিব বেলেগে জানিব জুন লাগে আমি ভাঙিব নিদু আমি দিয়া নাই না আমি ভাঙিব নিদু মানে আৰু ওয়ার্ড কমিশনার জুন তো রাস্তা জানেকে বেকাকে আহি আছেলে ওয়ার্ড কমিশনার জুন দখৰ ঘৰ হে রকম মানে আপোনাৰ বেকাকে আহিছে মানে আমাৰ তো তার দুৱাৰ আমাৰ একুয়ে নহয় ঠিক আছে ভাঙিবলে দিয়া নাই মানুহগৰাকীয়ে গৈ বাধা দিছে তেওঁলোকে কৈছে যে আমাৰ আগতে মাটি দিয়া আছে আৰু এতিয়া সদ্যহতে আমি নিদিওঁ মিউনিচিপালিটি অৰ্ডাৰ হলেও নিদিওঁ তেওঁ মাত্ৰ এটাই কথা এতিয়া আমি চেষ্টা কৰি আছোঁ ভাঙিবৰ কাৰণে মিউনিচিপালিটি বাইদেউ আছে আছে পাব ইয়াতে আছে লৰেণ্টাৰ হোৱা নাই ঠিকে আছে তালৈ আহিছিলে এনেই ওলাই জাষ্ট তেওঁক আকৌ বেক কৰি দিয়া হ'ল বাৰু একো নাই এতিয়ালৈকে একো হোৱা নাই তেওঁলোকৰ ৱালখন তিনি ফুট সোমায় মানে ড্ৰেইনটো বনাবলৈ তিনি ফুটমান ভাঙিব লগা হয় সেইটোকে তেওঁলোকক ক্লিয়াৰ কৰিবলৈ কোৱা হৈছিলে কিন্তু এতিয়ালৈকে যিহেতু ক্লিয়াৰ কৰা নাই মানে আমি আজি সেইটো কাৰণে ৱালখন ভাঙিবলৈ আহিছিলোঁ এতিয়া কি হৈছে এতিয়া বস্তুটো তেখেতে অবজেকশ্যন কৰিছে কিছুমান ক্ষেত্ৰত আৰু পুলিচ প্ৰশাসনৰ অলপ কনষ্ট্ৰাকশ্যনটো ইলিগেল আছে আৰু পুলিচ প্ৰশাসনৰ আজি মহিলা পুলিচ কম আছে যিহেতু তেওঁলোকে সেইটো কাৰণে আমাক মানে হেৰি কৰিছে যে পিছত অঁ পিছত ভাঙিব দিয়া নাই অঁ বস্তুটো ওলাই আহিছে আৰু অঁ দালৈ ওলাই আহিছে ল'ৰাজন গতিকে সেইটো সময়ত আমাৰ পুলিচ বহুত কম মানে ইয়াত হেৰি কৰি গতিকে তেওঁলোকৰ সহায়টো আমি ইমান যিটো সহযোগিতা পাব লাগিছিলে সেইটো পোৱা নাই আমি পুলিচৰ পৰা হয় তেখেত অঁ তেখেতটো সেইটো আমি ক'ব নোৱাৰোঁ সেইটো ধৰিব নোৱাৰোঁ নহয় সেইটো বুলি নহয় আমি অকল এইখনৰ অৰ্ডাৰ পাইছোঁ হেৰি কৰিবলৈ নহয় তেনেকৈতো ৰাস্তা এটা কাম নচলে এটা নমছত যায় এটা একফালৰ পৰা ভাঙি আহিছে এইটো ছাইডেদি সিফালৰ পৰা তালৈকে যাবগৈ যিটো নমছ আছে আৰু যিটো বহল হয় ৰাস্তা প্ৰত্যেকটো জেগাত সেইটো বহলটো একে থাকিব হয় সেইখিনি ভঙা যাব গোটেইখিনি ভঙা যাব গোটেই যিমানখিনি মানুহ আছে মই নাম হিচাপে ক'ব নোৱাৰিম কিন্তু যিমানখিনি মানুহ আছে যিটো নমছটো পাম ভঙা যাব চবৰ কাৰণে একেই চবৰ কাৰণে একেই সেইটো ছয় নম্বৰ ৱাৰ্ড